খিনি লাগে, গেটখন লাগে আমাক। মই কৈছো আমাক একো নালাগে, মোৰ মিষ্টাৰে কৈছে একো নালাগে, আমাক একো নালাগে, আমি গেট খেয়াতে লওক, আমি সৰুকে এখন গেট উলিয়াই দিয়া। কৈছো তুমি আহা, এক কৈছো তোৰ ঘৰত আহা, ঘৰত আহা। আজি হলি আছিলে, আমি ইফালে আছিলোঁ বাইদেউৰ ঘৰত। তাৰ কৈছে মই হ'ব, মা কৈছে গুলি লৈ ৰখি আছে, নাহিবা। তেতিয়া মোক শাহু মা কৈছে, এই কৈছে মোক দাদাক নামাৰে, একো নহয়, গেটখন খুলি গেট সোমাব নাপালে এই নলাটোতে গুলিয়াই দিলে জানানে। ঘৰ সোমাবই নিদিলে, গুলিয়াই দিলে, প্ৰিপেয়াৰিং কৰি থৈছে কিয়নে, আমি কৈছো আমাক একো নালাগে। মানুহজন আমি কাইলৈ গুৱাহাটী যোৱা কথা, কাইলৈ গুৱাহাটী গুচি যোৱা কথা, আজি ঘৰৰ পৰা বস্তু পেকিং কৰিব আহিছিলে, তাৰ পৰা আহি পেলাই বাটত গেট খুলিবই নাপালে, গেটৰ গেটৰ বাহিৰতে গুলি মাৰি দিলে, একো নকৰে, একো নকৰে, সেই য'তে ত'তে ঠিকা ঠুকুলি কৰি ফুৰে, দাদাগিৰি কৰে, দাদাগিৰি কৰি ফুৰে, টকা আনিব সেইবিলাকে। এতিয়া বেলেগক নোৱাৰিলে, মোৰ মানুহটো নিজৰ ভাই কিমান মৰম কৰে, ককায়েকক কিমান ভাল পায়, ভতি যাওক চবক কৈছে জব দিদি মোক একো নালাগে। তই মানে সেইটোৱে সি সহ্য নহয়, কিয় মানে কি বুদ্ধি কৰিছে বুলি ভাবিছা, লিখিত লাগে, লিখিত দিম, তথাপি তাৰ কিবা কিবা কি কৰি হ'ল নাজানো, আহি মোৰ মানুহটো আহি গেট নাপালে, গ'লে ধম ধম দুটা গুলি মাৰি দিছে বোলে।